কবিতাৰ শিৰোনাম দেউতা। যাৰ নাই ভাগৰৰ অৱসাদ, তেওঁৱে দেউতা। প্ৰখৰ ৰ'দকো নেওচি প্ৰতিদিনৰ পৰিশ্ৰমৰ দিনলিপি। হাজাৰ দুখ বুকুত সামৰি আন্ধাৰ পোহৰ কৰা সাহসৰ আঁৰৰ ব্যক্তিজনেই দেউতা। বুকুত ঠাহ খাই থকা মৰমো প্ৰকাশ কৰিব নোৱাৰা নিৰৱধিৰ নৈজনী দেউতা। নিজৰ সপোন দুহাতেৰে মচি পৰিয়ালটিৰ সপোন ৰঙীন কৰাৰ অন্তৰাল দেউতা। নিজৰ প্ৰয়োজন নিজতে সামৰি সন্তানৰ প্ৰয়োজন আগত ৰখা বুকুৰ কামিহাৰ দেউতা। দেউতাহীনতা জীৱন ক'ৰবাত আধৰুৱা, ৰঙীন পৃথিৱী অন্ধকাৰ গ্ৰাস। দুহাত ধৰি ৰাস্তা পাৰ কৰাৰ পৰা দুহাত এৰি আগলৈ আগুৱাই যোৱাৰ সাহসলৈ আঁৰত দেউতা। কিবা ভুল কৰিলে মৰমৰ গালিৰে অচিনাকি বাট চিনাকি কৰাই জীৱনৰ ৰংবোৰ উপভোগ কৰোৱা জনেই দেউতা। কেতিয়াবা খোজ হৈ থৰক বৰক কোলাত লৈ কান্ধত উঠাই ৰজা ৰাজৰাণী কৰি ৰখা জনেই দেউতা। ৰঙা চকুৰ চাৱনিত যদি কেতিয়াবা মাৰ আঁচলৰ তলত লুকাওঁ, দেউতাৰ মৰমত আকৌ উৰি ফুৰো আকাশৰ নীলিমাত। দেউতা যেন এক জটিল অংক, পঢ়িব পাৰি বুজিবলৈ তেনেই কঠিন। হৃদয়খন তেনেই কোমল, আছে বিশালতা। ধন্যবাদ।